Hello everyone, I'm not going to be able to do this. I'm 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 going to be able to do this celebration or family photos. I'm going to post this video. দীপাবলি স্পেশাল তে সুন্দৰ হালধীয়া কাপোৰ এযোৰ পিন্ধি তে খুব মৰম লগা হৈছে ইয়াৰ লগে লগে আছে একেবাৰে শেষত আছে জুবিন দাই নিজৰ ঘৰত তেওঁ দুজনী মই ভাবিছোঁ তেওঁৰ ফেমিলি মেম্বাৰে হ'ব একো কেপশ্যনত তেনেকুৱা লিখা নাই তেওঁলোকে আটাইয়ে ফটো উঠিছে লগতে অনন্যা কাশ্যপৰ খুব ধুনীয়া গল্ডেন ফাইবাৰ ফটো তেওঁ শ্বেয়াৰ কৰিছে দীপাৱলী স্পেচিয়েল ইয়াৰ আগতেও অনন্যা কাশ্যপে বেলেগ ফটো পোষ্ট কৰিছে দীপাৱলী স্পেচিয়েল কিন্তু এইকেইখন পিয়ৰ গল্ডেন ভাইব দেখুৱাইছে তেওঁ ধুনীয়া গল্ডেন কালাৰ ড্ৰেছ এযোৰ পিন্ধিছে আৰু বেকগ্ৰাউণ্ডটো গল্ডেন গল্ডেন হৈ আছে গতিকে খুব ধুনীয়া ফটো কিছুমান তেওঁ শ্বেয়াৰ কৰিছে আৰু ইয়াৰ লগতে মই ক'লোঁ জুবিন দাৰ খুব ধুনীয়া ফটো তেওঁ ফেমিলি মেম্বাৰৰ লগত ফটো শ্বেয়াৰ কৰিছে একেবাৰে শেষত আছে নিশ্চয় ভিডিঅ'টো শেষলৈকে চাব